নামনি মাজুলীৰ বিভিন্ন সমস্যা আছে, গৰাখহনীয়াকে ধৰি যি সমূহ উন্নয়নমূলক আঁচনি সেইসমূহত বৰ্তমান দুৰ্নীতি হোৱাৰ পৰিপ্ৰেক্ষিতত নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই বৰ্তমান পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু মই পৰিৱেশ দেখুৱাইছোঁ, বালিচাপৰি আৰু গড়মূৰ সংযোগী এই পথত বৰ্তমান সময়ত পথ অৱৰোধ কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। যি লোক নিৰ্মাণ বিভাগে আচলতে ইয়াত বৰলিঙিত যি পথ নিৰ্মাণ কৰি আছিল সেই পথ নিৰ্মাণত দুৰ্নীতি হোৱাৰ লগতে ব্ৰহ্মপুত্ৰ আৰু সোৱণশিৰি নদীৰ গৰাখহনীয়াই যি বৰ্তমান সময়ত নামনি মাজুলীত যি পৰিস্থিতিৰ সৃষ্টি কৰিছে সেই তাকে লৈ বৰ্তমান সময়ত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু এই পথ বালিচাপৰি আৰু গড়মূৰ সংযোগী এই পথ বৰ্তমান অৱৰোধ কৰিছে। মই পৰিৱেশটো দেখুৱাইছোঁ, অভিযন্তা ইয়ালৈ আহিব লাগিব আৰু যি এক্সপাৰ্ট কমিটি আহি পেলাই যি তদন্ত কৰিলে, ৰাস্তাটো চালি জাৰি চালে, সেই চালি জাৰি চোৱাৰ তেওঁলোকে কি প্ৰতিবেদন দিলে, সেই প্ৰতিবেদনটো আপোনাৰ ৰাজহুৱা কৰিলে। নামনি মাজুলী আচলতে বিভিন্ন দুৰ্নীতি হৈছে আৰু ইয়াত গৰাখহনীয়াই যি পৰিৱেশৰ সৃষ্টি কৰিছে, বহু লোকে নিজৰ কৃষিভূমি হেৰুৱাইছে, নিজৰ ঘৰখন হেৰুৱাইছে, আৰু যি উন্নয়নমূলক আঁচনি যি পথ নিৰ্মাণ হৈছে তাত ঠিকাদাৰে দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপন কৰিছে। নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই বৰ্তমান পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু আপোনালোকক আপুনি খন্তেক সময় আগতে অৱগত কৰিছে যে আপোনাক স্থানীয় লোককো ঠিকাদাৰে আচলতে গালি খপনি পাৰে। হয়, এইটো সম্পৰ্কত আগৰ মানে ৰাস্তাটো সম্পৰ্কে বহুত ওপৰলা মানুহ আহিছিলে, সেইদিনাখনো আমি তেখেতসকলক কৈছিলোঁ যে আপোনালোকে ৰাস্তাটো কমপ্লিট, আপোনালোকে কামটো নহ'লেকে আপোনালোকে ওপৰলৈ কামটো হ'ল বুলি নেলাগিব। আৰু যিজন অভিযন্তা আমাৰ ইয়াত আছিলে সেইদিনাখন তেখেতে সম্পূৰ্ণ মাতাল হৈ পেলাই আমাৰ গাঁৱৰ কিছুমান যুৱকক পূৰা বেয়া ব্যৱহাৰ কৰি তেখেতে এ চি গাড়ীত উঠি গুচি গ'ল। আৰু আমাৰ ৰাস্তাটো যিটো পৰিৱেশ একদম ক'বলৈ বাকী নাই, আপোনালোকে নিজে স্ব প্ৰদৰ্শন কৰি পেলাই আপোনালোকে পাইছেই, গোটেই মাজে মাজে দহ চাইডবাৰ মৰা নাই আৰু ৰাস্তাটো জনসাধাৰণে এবাৰে পায়। আৰু ৰাইজে এই ৰাস্তাটোৰ কাৰণে বহুত কষ্ট কৰি পেলাই আমি ৰাস্তাটো চৰকাৰে দিছে, চৰকাৰে সকলো কাম ভালেই কৰি গৈছে, কিন্তু ঠিকাদাৰ প্ৰতিষ্ঠানে যিবিলাক কৰ্ম চৰকাৰৰ বুঢ়াঙুলিত উখুৱাই পেলাই কৰ্মখিনি কৰি গৈছে এই কথাটোতে আমি দুখ পাইছোঁ। ৰাইজটো সম্পূৰ্ণ সজাগ আৰু ৰাস্তা এবাৰে হয় আৰু ৰাস্তাটো আমাক সুকলমে বনাই দিয়াত আমাৰ ৰাইজৰ মানে চৰকাৰৰ ওচৰত আমি কৰজাই প্ৰাৰ্থনা কৰিছোঁ। নিশ্চিতভাৱে লোক নিৰ্মাণ বিভাগকে ধৰি মাজুলীৰ যি সমস্যা, মাজুলীৰ যি গৰাখহনীয়া সমস্যা সেইসমূহ সমাধানৰ দাবীত বৰ্তমান সময়ত এই নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত স্থানীয় ৰাইজৰ সহযোগত বৰ্তমান সময়ত বালিচাপৰি আৰু গড়মূৰ সংযোগী পথ অৱৰোধ কৰিছে। আৰু ইয়াৰ চক্ৰ বিষয়াগৰাকী উপস্থিত হৈছে আৰু চক্ৰ বিষয়াগৰাকীক সমগ্ৰ সমস্যাৰ বিষয়ে অৱগত কৰিছে। এই নামনি মাজুলী আঞ্চলিক ছাত্ৰ সোমাইছে, আমি সেইটোৱে বুজিম আৰু সেইটো কাৰণে এক্সপাৰ্ট কমিটিয়ে কি ৰিপৰ্ট দিলে আমাক ৰাজহুৱা কৰিব লাগিব, ছাইডৰ অভিযন্তা ছাইডলৈ মাতিব লাগিব আৰু বিভাগীয় ইঞ্জিনিয়াৰ যোন আছে তেখেতক আমাৰ ৰাইজৰ সন্মুখত গোটেই তথ্য ৰাজহুৱা কৰিব লাগিব। এনেদৰে আচলতে বহু অভিযোগ আছে আৰু মাজুলীৰ যিসমূহ সমস্যা বিশেষকৈ নামনি মাজুলী গৰাখহনীয়াকে ধৰি বৰ্তমান সময়ত লোক নিৰ্মাণ বিভাগৰ দুৰ্নীতিক লৈ বৰ্তমান পথ অৱৰোধৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। ধৰক আজি নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই এই পথ অৱৰোধ কাৰ্যসূচী আজি ৰূপায়ণ কৰিছে, কিয়নো নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাৰ সমূহ অঞ্চলত যিসমূহ চৰকাৰী কাম হৈ আছে তাত ব্যাপক দুৰ্নীতি হৈছে, ঠিকাদাৰীয়ে দুৰ্নীতি কৰিছে, ডিপাৰ্টমেণ্টে দুৰ্নীতি কৰিছে। আজি আমি এই প্ৰতিবাদস্থলীৰ পৰা মাজুলী জিলা প্ৰশাসন, মাজুলী গড় কাপ্তানী বিভাগ আৰু মাজুলী লোক নিৰ্মাণ বিভাগক আমি ইয়াৰ পৰা সকীয়াই দিছোঁ যে নামনি মাজুলীত যিখিনি দুৰ্নীতি চলি আছে এই দুৰ্নীতিসমূহ ৰোধ কৰক আৰু ঠিকাদাৰী দুৰ্নীতিসমূহ আচলতে প্ৰথমতে ৰোধ কৰিব লাগে। আজি জিলা প্ৰশাসনক আমি এসপ্তাহ সময় দিছোঁ, নামনি মাজুলীত যিসমূহ চৰকাৰী আঁচনি কাম চলি আছে সেইসমূহত হৈ থকা দুৰ্নীতিসমূহ দূৰ কৰিবৰ কাৰণে আমি জিলা প্ৰশাসনক আজি প্ৰতিবাদস্থলীৰ পৰা সকীয়াই দিছোঁ। চাওক, এই চৰকাৰখনে উন্নতিৰ শ্লোগান দিছে কিন্তু উন্নতিৰ শ্লোগান দিলে নহ'ব, হাতে কামে কৰিলেহে উন্নতি হ'ব। আজি নামনি মাজুলীত আধাৰশিলা স্থাপন কৰিছে, আধাৰশিলা স্থাপন কৰি আধাৰশিলাতে স্থগিত হৈ ৰখিছে, সেই আধাৰশিলাতে স্থগিত থকা কামসমূহ পুনৰ আকৌ আৰম্ভ কৰিবৰ কাৰণে জিলা প্ৰশাসনক আমি আজি ইয়াৰ পৰা আজি প্ৰতিবাদস্থলীৰ পৰা আমি সকীয়াই দিছোঁ। বৰ্তমান সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছে ঠিকাদাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে।
বালি চাপৰি গৰমৰ মূল পথছোৱা বেয়া হৈ যোৱা অংশ পুনৰ মেৰামতি কৰিবলৈ দাবী জনালোঁ, যোনটো নেকি আপুনি এই ৰাস্তাটোৱেদি আহিছে নিজে পাইছে খপলা খপলা ৰাস্তাটো এৰাই গৈছে মাজে মাজে। সাত নম্বৰ দফা হৈছে নামনি মাজুলী আদিয়ালিঙিত অৱস্থিত, এইটো আটাইতকৈ স্কেম হৈছে। নামনি মাজুলী আদিয়ালিঙিত অৱস্থিত কৃষি উদ্যান বিভাগৰ দ্বাৰা অনুমোদিত খুচুৰা বিক্ৰী কেন্দ্ৰ চৰকাৰী নীতি বহিৰ্ভূতভাৱে ভাড়া ঘৰলৈ দি শ্ৰীযুতা বিজু বৰাই বিক্ৰী কেন্দ্ৰটো অস্তিত্ব নাইকিয়া কৰিলে। বৰ্তমান সময়তো সেইটো ভাড়া ঘৰ হৈ আছে। বিগত সময়ত বিভাগৰ লগত যোগাযোগ কৰিলোঁ যদিও সুফল লাভ নকৰিলোঁ। অহা দুই দিনৰ ভিতৰত খুচুৰা বিক্ৰী কেন্দ্ৰটো ভাড়া ঘৰৰ পৰা মুক্তি পাব লাগিব। আয়ুক্ত মহোদয়ে বিষয়কেইটা গুৰুত্ব সহকাৰে লৈ বান্ধি দিয়া সময় অনুসৰি কাৰ্যকৰী কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দিব বুলি আশা ৰাখিলোঁ, অন্যথা আগন্তুক দিনত পুনৰ পথ অৱৰোধ কৰিবলৈ বাধ্য হ'ম। যোনটো আপোনাৰ বিজুৰ পৰাই চৰকাৰী আঁচনি লৈ নিজৰ ঘৰত দুজনীকৈ টেট মাষ্টৰনিক আজি 2019 বৰ্ষৰ পৰা ভাড়া দি আছে। আমি এগ্ৰিকালচাৰ DC আমি চবকে বিষয়টো অৱগত কৰিছিলোঁ আৰু মেডিয়া বন্ধুসকল আছে তেওঁলোকেও বিষয়টো প্ৰচাৰ কৰিছিল, কিন্তু বিজু বৰুৱাৰ এনেকুৱা কি পাৱাৰ আছে যে জিলা প্ৰশাসন আৰু বিভাগীয় কৰ্তৃপক্ষ তেওঁৰ ওচৰত নতখিৰ হৈ থাকে। আজি দুই দিনৰ ভিতৰত চৰকাৰী আৱাসগৃহটো তেওঁ খালী কৰিব লাগিব, সেইটো আমাৰ স্পষ্ট দাবী। আৰু আপোনাৰ আমাৰ একদম স্পষ্ট দাবী লোক নিৰ্মাণ বিভাগৰ JEE আৰু লোক নিৰ্মাণ বিভাগৰ ইঞ্জিনিয়াৰ ছাইডত আহি আমাৰ সম্পূৰ্ণ যি ৰহস্য আছে সেই ৰহস্য ফাদিল কৰিবই লাগিব। আপোনালোকৰ মেমৰেণ্ডমতে আপোনালোকে দাবী কৰিছে টাইম এটা ডেডলাইন এটা দিছে, এই ডেডলাইনটোতো মই আগত জমা দি ল'ম কটা পাতি ল'ম মেডামৰ লগত। 1200 স্কোৱাৰ ফুটৰ মাজুলী বৰ্তমান সময়ত 350 বৰ্গ কিলোমিটাৰলৈ হ্ৰাস পালে আৰু এই ক্ষেত্ৰত ব্ৰহ্মপুত্ৰ বৰ্ডেই হওক বা যিসমূহ বিভাগ আছে জলসম্পদ বিভাগ সুৰক্ষাৰ দায়িত্বত থকা তাৰ লগতে উন্নয়নমূলক আঁচনিসমূহ ৰূপায়ণ কৰা যি বিভাগ সেই বিভাগসমূহৰ দুৰ্নীতিৰ বিৰুদ্ধে খহনীয়া অঞ্চলসমূহ সুৰক্ষাৰ নিদিয়াৰ বাবে বৰ্তমান সময়ত নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই এনেদৰে পথ অৱৰোধৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে। মাজুলী গড়মূৰ আৰু বালিচাপৰি সংযোগী পথ